Final reporter hoite studiot moi papori. Arokhire gizgizai thoka bidhak abahot suri kando hongorito hol. Bidhak Sherman Alir Ahmedor PSR Kuthar tola bhangi sure loi gol eta magazine nogot thon khaki posakoke thori onnyanno samogri suribha magazine to 20 jay guli ase dui PSO Anwar Hussein aro Abdul Kalam Azador samogri luti nile sure logote kuthar thoka duire 15500 taka khaki posak Reliance or credit card onnyanno kapor luti loi gol magazine to PSO Anwar Hussein or asil bidhayok gorake nirbachoni prochar solabole dhuburile juar samoyte nikha sure luti loi ja samogri homo aji kuthale ahar samoyte ghotna to pohorole ahil edibira Dispur arokhi thana রাজাহার দাখিল কৰিছে বিধায়ক গৰাকী অতি তাৎপৰ্যপূৰ্ণ কথা বিধায়ক আবাহত চুৰিকাণ্ড সংঘটিত হৈছে ইমানখিনি সুৰক্ষা ব্যৱস্থা থকাৰ পিছত বিধায়ক আবাহত ইটোৰ পিছত হিতুকৈ ঘটনা সংঘটিত হয় ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ এটা তাৎপৰ্যপূৰ্ণ ঘটনা সংঘটিত হৈছিল নিশ্চয় সকলোৰে মনত আছে তাৰ পিছত এতিয়া আকৌ বিধায়ক আবাহত শৰ্মান আলী আহমেদৰ দুগৰাকীক পিএছঅ থকা যেটো কোঠা সেই কোঠাটো চুৰে সাফাই অভিযান চলালে আৰু এনেকৈ সাফাই কৰিলে যে তেওঁলোকৰ পকেটত থৈ যোৱা তেওঁলোকে ৰুমত থৈ যোৱা তেওঁলোকৰ যিখিনি হাসটিয়া টকা আছিল তেওঁলোকে ফুৰিবলৈ যোৱা সময়ত সেই টকাখিনি শৰ্মান Diaboli কৈছে তেওঁ যেহেতু খৰচ নহলে গতিকে তেওঁলোকে জমা কৰি থৈছিলে গতিকে প্ৰায় 15500 টকা আৰু লগতে তেওঁলোকৰ খাকি পোছাক এটা টকাখিনি কথা বাদ দিলো কিন্তু প্ৰথম কথাটো হৈছে তেওঁলোকৰ খাকি পোছাক চুৰি কৰি লৈ গৈছে লগতে এটা ম্যাগজিন যেটো ম্যাগজিনত 20 জাকৈ গুলি আছে এয়াহে অতি সঞ্চলকৰ এয়াহে অতি তাৎপৰ্যপূৰ্ণ কথা যে ইয়াৰ অপব্যৱহাৰ নহওক বাহিৰত দুই পিএছঅ আনোৱাৰ হোসেন আৰু আবু কালাম আজাদ তেওঁলোকৰ কোঠালিটো প্ৰায় চুৰে চুৰ কৰি লৈ গল এই সমসামগ্ৰী এটা পুনৰ কৈছো যে ইতিমধ্যে গুচৰ ৰুজু কৰা হৈছে দিছপুৰ থানাত গুচৰ ৰুজু কৰা হৈছে অখিম দত্ত আমাৰ হৈতে ফোন যোগে সংযুক্ত হৈ আছে অখিম ইতিমধ্যে গুচৰ ৰুজু কৰা হৈছে সেয়া জানিব পৰা গৈছে কিন্তু তাৎপৰ্যপূৰ্ণ কথাটোৱে হৈছে দিশটোৱে হৈছে যে বিধায়ক আবাহত চুৰিকাণ্ড সংঘটিত হৈছে য'ত নেকি নিৰাপত্তা ৰক্ষী গিজগিজাই থাকে হয় নিশ্চয় কৰে আছাওক বিধায়ক আবাহত এনে যে ঘটনা সংঘটিত হৈছে এই ঘটনাই মই প্ৰথমতে ক'ব বিচাৰিম আৰক্ষী বা বিধায়ক আবাহৰ চৌদিশে প্ৰতিটো সময়তে তীক্ষ্ণ নজৰ দৃষ্টি ৰাখি থকা যে সকল আৰক্ষী বিষয়া আছে সেই সকলৰ যে এই সুৰক্ষাৰ স্বাৰ্থত থকা তেওঁলোকৰ যে কৃপণালী বা তেওঁলোকৰ সুৰক্ষাৰ প্ৰতি কিমান দায়বদ্ধতা আছে সেই কথাই প্ৰথমতে প্ৰমাণ কৰিছে আৰু দ্বিতীয়তে ক'ব লাগিব কেইটামান দিনৰ পূৰ্বে হয়তো সকলোৰে মনত আছে এটা নজিৰবিহীন ঘটনা সংঘটিত হৈছিল বিধায়ক আবাহত গুলীচালনাৰ দৰে ঘটনা সংঘটিত হৈছিল আৰু সেই ঘটনাৰ চাঞ্চল্য মাৰ নাজাওতেই দেখিবলৈ পোৱা গৈছে এইবাৰ বিধায়ক আবাহগৃহৰ পৰা মেগজিন চুৰি হৈছে খাকি পোছাক চুৰি হৈছে আৰু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে এগৰাকী বিধায়কৰ পিএছৰ যি মেগজিন বা পিএছৰ ব্যৱহাৰ কৰা মেগজিন লগতে খাকি পোছাক চুৰি কৰি লৈ গৈছে 16000 টকা আমাৰ যি ভাষ্য দিছে সেই পিএছৰ বা সেই বিধায়ক গৰাকীৰ আবাহত থকা যি গৰাকী লোকে আমাক এই মুহূৰ্তত মন্তব্য বা ভাষ্য প্ৰদান কৰিছে অন কেমেৰাত তেওঁলোকে কোৱা অনুসৰি 16000 টকা নগদ ধন লৈ গৈছে কিন্তু 16000 টকাটো ডাঙৰ কথা নহয় মূল কথাটো হৈছে যে পিএছঅ গৰাকীৰ যেটো ম্যাগজিন লৈ গৈছে সেই ম্যাগজিনটোত 20 জাকৈ সজীৱ গুলি আছিল সেই 20 জাকৈ সজীৱ গুলি থকা ম্যাগজিনটো চুৰি কৰি লৈ গৈছে ক্ৰেডিট কাৰ্ড দিছে আকি পোছাক লৈ গৈছে আৰু সমান্তৰালভাৱে নগদ ধন লৈ গৈছে কিন্তু পৰিতাপৰ বিষয়টো হৈছে যে বিধায়ক আবাহগৃহৰ আপুনি যেটা ভিতৰলৈ সোমাই যায় বা এগৰাকী যদি সাধাৰণ লোক সোমাই যায় তেনেহলে সেই সাধাৰণ লোকগৰাকী বিধায়ক আবাহগৃহৰ ভিতৰলৈ যোৱাৰ আগত তেওঁ বহুত চিন্তা কৰিব লাগে আৰু দ্বিতীয়তে যদি আমি কওঁ বিধায়ক আবাহগৃহ যেটো স্থানৰ ঘটনা সংঘটিত হৈছে বা বিধায়ক আবাহগৃহ যদি ভিতৰলৈ আপুনি যায় বা সংবাদ মাধ্যম যায় তেনেহলে আমি গলে ৰেজিষ্টাৰত নাম লিখি গাড়ী যদি আমি গাড়ী লৈ যাওঁ গাড়ী বা বাইকৰ আমি সেই নম্বৰ তেওঁলোকে তাত আমি সন্নিবিষ্ট কৰি আমি ভিতৰলৈ সোমাব লগা হয় তন্নতন্নকৈ পৰীক্ষা কৰাৰ পিছত আমি ভিতৰলৈ সোমাই যাব লগা হয় কিন্তু সেই সমগ্ৰ যে ঘটনা বৰ্তমান সময়ত যে ঘটনা সংঘটিত হৈছে এই ঘটনা কিন্তু সমগ্ৰ দেশ বা অখিম ধন্যবাদ জনাইছো আমি এতিয়ালৈকে যেহেতু বহুখিনি আপডেট অহা নাই কিন্তু হয় ইতিমধ্যে আমি কৈছে যে দিছপুৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে দুই পিএছৰ পৰা এইসমূহ সামগ্ৰী লৈ যোৱা হৈছে চুৰ কৰি লোৱা হৈছে কিন্তু অতিকৈ তাৎপৰ্যপূৰ্ণ কথা অখিমে কোৱাৰ দৰে যে তাত প্ৰৱেশ কৰিবলৈ বহুখিনি চেকিং কৰা হয় তাৰ পিছতে প্ৰৱেশ কৰিবলৈ দিয়া হয় সাধাৰণ ৰাইজৰ বাবে প্ৰৱেশ তাত সাধ্য নহয় অসাধ্য গতিকে তেনেকুৱা ক্ষেত্ৰত চুৰে কেনে ধৰণে তাত প্ৰৱেশ কৰিব পাৰিলে এটা কথা হৈছে যে এয়া হসাকৈ বাহিৰৰ পৰা কোনোবা প্ৰৱেশ কৰিছে নে ভিতৰত থকা লোকৰে এয়া কাণ্ড হ'ব পাৰে ভালকৈ যদি সালিজাৰি সোৱা হয় বা ভালকৈ যদি তদন্ত কৰা হয় সিসিটিভি ফুটেজ যদি ভালকৈ সোৱা হয় পুংখানুপুংখভাৱে তেতিয়া হলে প্ৰায় কিন্তু এটা সন্দেহ যে এয়া হয়তো ভিতৰতে এই ঘটনা সংঘটিত হৈছে কোনো ভিতৰতে থকা লোকে এই ঘটনা বা এই কাণ্ড সংঘটিত কৰিছে বাৰু যে নহয় সেয়া আৰক্ষী কাম আৰক্ষী তদন্ত আৰম্ভ কৰিছে সৰকাৰ প্ৰতি আপনাৰ ক্ষোভ আছে সৰকাৰ প্ৰতি আপোনাৰ অসন্তুষ্টি আছে বা সৰকাৰ কামকাজক লৈ আপুনি সন্তুষ্ট গতিকে এতিয়া সময় আহি পৰিছে আপোনাৰ এই সৰকাৰ প্ৰতি থকা যি সমৰ্থন বা আপোনাৰ যদি অসন্তুষ্টি আছে হেয়া ব্যক্ত কৰাৰ সময় হয় অহা 7 মে অসমত তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন গতিকে আহক ড্ৰয়িং ৰুমতে আপুনি আপোনাৰ এই সময় সীমাবদ্ধ নাৰাখি ইভিএমৰ বুটাম টিপি আপোনাৰ ক্ষমতাৰ ব্যৱহাৰ কৰক 7 মে আপোনাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি ভোটাধিকাৰ প্ৰদান কৰক নিৰ্বাচনৰ দায়িত্বত থকা গৃহৰক্ষী জোৱানৰ খুব গৃহ বিভাগৰ বিৰুদ্ধে খুব 2 শতাধিক গৃহৰক্ষী Silchar pra Mohanagorale ona hoise 204 goraki gৃহৰক্ষী জোৱানৰ মাজত খাদ্য সামগ্ৰীৰ অভাৱ খাদ্য প্ৰাণীৰ অভাৱত অন কেমেৰা তেওঁলোকে ঠিকাৰ দিছে শীৰ্ষ আৰক্ষী বিৰুদ্ধে খুব প্ৰকাশ জোৱানসকলৰ গৃহৰক্ষী জোৱান হোৱাৰ বাবে গুৰুত্ব নিদিয়াৰ অভিযোগ বুলি তেওঁলোকে উল্লেখ কৰিছে তেওঁলোকৰ খুব ইয়াৰ পূৰ্বতেও আমি মানকাছৰ দেখিবলৈ পাইছিলো যে গৃহৰক্ষী জোৱানসকল আৰক্ষীৰ লোকসকল যেটা তাত উপস্থিত হৈছিল গৈ তেওঁলোকক খোৱা পানী ব্যৱস্থা কৰি দিয়া নাছিলে খাদ্য ব্যৱস্থা কৰি দিয়া নাছিলে আৰু ইয়াটো প্ৰায় একে পৰিবেশে দেখিবলৈ পোৱা গৈছে এই খণ্ডবাত আমাক আৰু অধিক জনাবা আমাৰ সাংবাদিক অখিম দত্ত প্ৰথমে মই মোৰ সতীৰ্থগৰাকীক দেখাই লব বিচাৰিছো হাৰিয়ানা ভৱনৰ আমি দ্বিতীয় মহলাত এই মুহূৰ্তত আছো আৰু দ্বিতীয় মহলাত এই যে স্থান এই স্থানতে আচলতে তেওঁলোকক ৰখা হৈছে এটা ডাঙৰ হল আছে আৰু সেই হলটোতে 204 গৰাকী গৃহৰক্ষী জোৱানক ৰখা হৈছে আমি তেওঁলোকৰ সৈতে পুনে পুনে কথা পাতিবলৈ চেষ্টা কৰিম একাংশ জোৱান আছে গৃহৰক্ষী জোৱান আছে কি হৈছে আচলতে ঘটনাটো কি আমি Kasara duty Kuripini already Duko Sarita, Homgat, Sarizon Gehoroki John Gohati of Humikam Potite, Potite Paso, Halpesil, Loyanota duty Kurip Halage. Into Azikuputi, Imane Gute, Dangomanu, Homakra, Dangomanu Kine Gohati so hot attack. Humgat Kinik, Orisalana Kuribli Dangomanune, Aparakoma Dukulegis, Amarakota, Loyanota duty, it is a rule. Ami Palan Kurimi. আমি জিটু পৰিতাপ্তি সমস্যাৰ আমি আগবাঢ়ি গৈ আছো বৰ্তমান এটো আমাক ৰুট কৰিবৰ কাৰণে আমাৰ বহুখিনি সমস্যা আমাৰ সমাধান কৰিবৰ কাৰণে আজি কুপতি আজি লৈকে আমাৰ আৰক্ষী শিক্ষৰ বিষয়াসকল আমাৰ নাহিল মাত্ৰ আমাক থাকিবলৈ এটা গৃহ দিছে কিন্তু খোৱা বোৱাৰ ক্ষেত্ৰত আমাক অকনো আজি লৈকে দিয়া নাই হেতু ক্ষেত্ৰত আমাৰ জোৱানসকল খদ্ৰিত হৈ পৰিছে আজি নিজৰ পকেট মনি 1200 টকাৰ লৈ আমি ইয়াত আহিছিলো Hey, 1200 টকাৰ আজি লকে আজি 8 দিন হল 8 দিনত আমাৰ হে হৈ যাওঁ যাওঁ অৱস্থা বস্তু ইমান মূল্য বৃদ্ধি একাপ চাহ আপুনি 20 টকা দি খাব লগা হয় তেনে অৱস্থাত আজি কনিষ্ঠ কিছুমান আৰক্ষী জোৱানে হক বা বিষয়াই হক আহি আজি খবৰ লৈছিলি যে আপোনালোকে কালি লৈ ডিউটি যাব লাগিব আমক তামক তামক কথা কৈল কিন্তু আমি কালি লৈ ডিউটি যাব কাৰণেহে আজি আহিলে আপোনালোক দিনা আদিনত খবৰই নাই তেওঁলোকে খাইছে নে নাই খোৱা নে সেই কাৰণে আমি ধিক্কাৰ দিছো আৰক্ষী হিকমহলক আমি ধিক্কাৰ দিছো যে ডিবুগৰ পৰা অহা আমাৰ জোৱানসকলক গৃহৰক্ষী জোৱানসকলক এনে অবহেলিত কৰাৰ কাৰণে আৰু অহাকালি ইলেকশন আছে আমি অহাকালি যাব লাগিব জোৱাটো বাঞ্চনে আমি যামই কিন্তু কথা হল আমি অতি দুৰ্ভাগ্য এবাৰ হলো তেওঁলোকে আমাক খবৰটা ল'ব লাগিছিল তেওঁলোক ভালে আছেনে তেন্তৰ দেহা খুব আছেনে আমাৰ আজি ভাই বন্ধজন পৰি আছে কিন্তু আজি খবৰ ল'বলৈ এজন মানুহ নাই অতি দুখৰ বিষয় তাকে আপোনালোকক অনুৰোধ কৰিছো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে কৈছো এটো যাতে হবনে লাগে অনাগত দিনত পানী সুবিধা দিয়া না আমাক খাবলে পানী নাই লেটিন অৱস্থা নাই লেটিন অকল দুটা লেটিনৰ ইমানখন আমি মানুহ কেনেকৈ লেটিন কৰি পাই এনেদৰে আসলতে 204 গৰাকী এগৰাকী দুগৰাকী নহয় 204 গৰাকী গৃহৰক্ষী জোৱান এই যি হাৰিয়ানা ভৱনত আছে ফটাকিলস্থিত হাৰিয়ানা ভৱনত আছে কিন্তু তেওঁলোকৰ ক্ষোভ যে 28 তাৰিখে তেওঁলোকক লয়না হল আৰু 28 তাৰিখৰ পৰা না খোৱা পানী তেওঁলোকে পাইছে গা ধুবলৈ তেওঁলোকে পানী পাইছে কাপোৰ ধুবলৈ পানী পোৱাটো দূৰৰে কথা তেওঁলোকে খাদ্যৰ যি যোগান ধৰিব লাগিছিল শীৰ্ষ আৰক্ষী বিষয়াসকলে সেয়া যোগান ধৰা নাই তেওঁলোকৰ আনকি এটা খবৰ ৰখা নাই স্বাস্থ্য কেনেকুৱা তাৰ পৰ্যন্ত খবৰ ৰখা নাই কিন্তু কাইলৈ যেটো তেওঁলোকক লৈ যোৱা হ'ব ইয়াৰ স্থানৰ পৰা বা স্থানৰ পৰা যাৰ বাবে আজি এগৰাকী বিষয় আহি তেওঁলোকক জাস্ট মুঠতে সেই কথাখাৰ কৈ থৈ গৈছে কিন্তু কোনো ধৰণৰ খা খবৰ ৰখা নাই যাৰ বাবে এই মুহূৰ্তত এনেদৰে উত্তেজিত হৈ পৰিছে সেই সকল প্ৰাণ প্ৰতিষ্ঠাৰ পিছত দ্বিতীয়বাৰৰ বাবে অযোধ্যা ৰাম মন্দিৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাম মন্দিৰৰ পূজা অৰ্চনা কৰিলে প্ৰধানমন্ত্ৰীগৰাকী তাৰ পিছত অযোধ্যাৰ বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিলে মোদীয়ে 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰোড শ্ব'ৰে বিজেপি প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলায় উল্লেখযোগ্য যে কেন্দ্ৰত চৰকাৰ গঠনৰ ক্ষেত্ৰত উত্তৰ প্ৰদেশে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে বিগত নিৰ্বাচনৰ দৰে এবাৰ উত্তৰ প্ৰদেশৰ বিশেষ গুৰুত্ব আৰোপ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে ইতিমধ্যে উত্তৰ প্ৰদেশত কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিল মোদীয়ে আজি অযোধ্যাৰ বিশাল ৰোড শ্ব'ৰে বিজেপিৰ ঢৌ আনিবলৈ প্ৰচেষ্টা চলালে দুটা দৃশ্য দেখাইছো এটা হৈছে প্ৰধানমন্ত্ৰী গৰাকীয়ে উপস্থিত হৈতে পূজা অৰ্চনা কৰিছে প্ৰাণ প্ৰতিষ্ঠাৰ পিছত তেওঁ দ্বিতীয়বাৰৰ বাবে গৈছে আৰু আজি তেওঁ প্ৰথমতে পূজা অৰ্চনা কৰিছে তাৰ পিছতে তেওঁ এই বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিছে যিগৰাকী প্ৰাৰ্থী আছে তেওঁৰ হৈ প্ৰচাৰ চলাইছে তেওঁ সংগ দিছে যোগী আদিত্যনাথে আৰু বিশেষকৈ এটা ভূমিকা আছে উত্তৰ প্ৰদেশৰ গতিকে তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰধানমন্ত্ৰী গৰাকী নিজে ৰাতে প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে আৰু এক বিশাল ৰোড শ্ব'ত দেখিবলৈ পোৱা গৈছে বিশাল ৰোড শ্ব'ত এই ৰোড শ্ব'ৰ ঠায়ে ঠায়ে পথৰ কাষে কাষে ৰাইজ উপস্থিত হৈছে তেওঁলোকে প্ৰধানমন্ত্ৰী গৰাকী Full soti aise aro khub sundor koi teloke ene koi aag borha dekhibole poa goise eneo ojotha eta khub sundor hoi porise pran protisthar pisote gotike tar homane homane kintu je drishyo ami dekhuaisu dekhisu kiaotiko sundor drishyo ar logote prochar obhijano ene dhorone cholaise pradhanmantri korake 2 kilometer doighor road shoya solito borkhor 29 junar pra পুনৰ আৰম্ভ হ'ব অমৰনাথ যাত্ৰা যাত্ৰা আৰম্ভ হোৱাৰ পূৰ্বে প্ৰকাশ পাইছে এই বৰ্ষৰ প্ৰথম ছবিখন একাংশ শিৱ ভক্তই প্ৰায় 5 দিন পূৰ্বে অমৰনাথলৈ গৈ দৰ্শন কৰে আৰু কিবাখনো ফটো তেওঁলোকে সোশ্যাল মিডিয়াত পোষ্ট কৰিছে সম্পূৰ্ণ ৰূপত উদ্ভাসী হৈ উঠিছে বৰফাবৃত এই শিৱলিংগ অমৰনাথৰ গুহাৰ দুইটা পথ এতিয়া প্ৰায় 5-7 ফুট পৰ্যন্ত বৰফে আগুৰি আছে ইয়া দেখুৱাইছো আমি ইতিমধ্যে আৰম্ভ হ'ব অমৰনাথ যাত্ৰা তাৰ পূৰ্বে কেইখনমান খুব সুন্দৰ ফটো ইতিমধ্যে প্ৰেৰণ কৰা হৈছে সোশ্যাল মিডিয়াত এই ফটোসমূহ ওলাইছে viral হৈছে সোশ্যাল মিডিয়াত ভাইৰেল হৈছে অমৰনাথৰ কেবাখনো ফটো আৰু সম্পূৰ্ণৰূপে এনে ধৰণে উদ্ভাসী উঠিছে বৰফাবৃত অমৰনাথ 5-7 ফুট পৰ্যন্ত বৰফে আৱৰি আছে অমৰনাথৰ কিছু এক্সক্লুসিভ ফটো আমাৰ হাতত আহিছে আমি দেখুৱাইছো 29 জুনৰ পৰা পুনৰ আৰম্ভ হ'ব এই যাত্ৰা আৰু এতিয়া তাত এনে ধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে বৰফে আৱৰি আছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে নে আপুনি আপনাৰ ভূতিয়ে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পাৰে হে আপনাৰ ভোটাধিকাৰ সাব্যস্ত কৰক আৰু ঘৰতে নাথাকি ওলাই আহক ভোটদান কৰিবলৈ বিহাৰৰ পৰা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিব কোকৰাঝাৰৰ সাংসদ নবহৰণীয়ে বিহাৰৰ বাল্মীকি নগৰ সমষ্টিত 20 মে দাখিল কৰিব মনোনয়ন উল্লেখযোগ্য যে জাতিগত প্ৰমাণপত্ৰ জালিয়াতিৰ বাবে কোকৰাঝাৰ সমষ্টিত নাকচ হৈছিল নবহৰণীয়াৰ মনোনয়ন ইয়াৰ পিছতে বিহাৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত ললে গণসুৰক্ষা পাৰ্টিৰ মুৰব্বী তথা কোকৰাঝাৰৰ সাংসদ গৰাকী উল্লেখযোগ্য যে গণসুৰক্ষা পাৰ্টিৰ মুৰব্বী নবহৰণীয়াই বিগত দুটা কাৰ্যকাল কোকৰাঝাৰৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল কিন্তু এবাৰ জাতিগত প্ৰমাণপত্ৰৰ জালিয়াতিৰ বাবে কোকৰাঝাৰৰ পৰা সাংসদ হোৱাৰ সপোন ভংগ হ'ল হৰণীয়া বিহাৰৰ জনজাতি অধ্যুষিত বাল্মীকি নগৰ সমষ্টিত কেনে ফলাফল দেখুৱাবলৈ তেওঁ সক্ষম হ'ব কিয়া সময় আহি ক'ব Nogar pani khaitit bhankar path durghotona 16 chokkiya rod bhorti trailer khundiale jatribahi tempo durghotona thitade nihoto hoise ejon lok gurutrahobe ahoto hoise ansari jon lok ahoto hokolok Nogaon medical college hospital bhorti korwa hoise ei muhurto breaking news ahise eta durghotona songghotito hoise eta bhankar path durghotona 16 chokkiya rod bhorti trailer khundiale jatribahi ekhon tempo aro ei durghotona to thitade nihoto hoise ejon lok sari goraki kolu gurutrahobe aghat prapto hoise telokok tata toya ke sikitsalot ভর্তি কৰোৱা হৈছে নগাঁও মেডিকেল কলেজ হাসপাতালত ভৰ্তি কৰোৱা হৈছে আমাৰ প্ৰশাসনিক বিষয়া তেওঁলোকৰ হেমাহি আজিৰ পৰা আমি 5 বছৰ আগতে নগাঁও জিলাৰ উপায়ুক্ত মহোদয়ক এখন এপ্লিকেশন কৰি পেলে বেৰিকেট আনিছিল পানী খাতিৰ এনে ধৰণৰ প্ৰতি মাহে 2-3টা এক্সিডেন্ট হয় কাৰণে আৰু এই এক্সিডেন্ট সমূহ হৈ থকাৰ কাৰণে বেৰিকেট কিনি আমি পানী খাতি দিছিল ৰাইজে মিলি পেলাই দিছিল কিন্তু আজিৰ তাৰিখত দেখা পাইছো সেই বেৰিকেট কিনি লৈ যোৱাৰ পিছত অহৰহ মানুহ মৃত্যুৰ মুখত পৰি আছে দুখনকে অভাৰব্ৰিজ আছে তাৰ তলত যদি এখন বেৰিকেট ডিচি মহোদয়ে বহাব নোৱাৰে তে এইটো প্ৰশাসনিক ভুল আৰু এনে ধৰণৰ যদি ঘটনা হৈ থাকে মানুহৰ জীৱন মৰণৰ লগত খেলা কৰি আছে খবৰ অব্যাহত ৰাখিম সময় Approval prodan korila aru tetiar pray OBC 27% reservation bharatborshot hol kintu Indra Sahani gusorot ucchotom nyayale eta cap eta hima nirdharon korile kole bharatborshot sakori khetrote hok ba শিক্ষার ক্ষেত্রতে হক শিক্ষা গ্ৰহণৰ ক্ষেত্ৰতে হক 50%তকৈ অধিক ৰিজাৰ্ভেশন হ'ব নোৱাৰিব হেয়া হৈছে ইন্দ্ৰ সাহানি গুছৰ আৰু 1993 চনৰ পৰা ইন্দ্ৰ বিপি মণ্ডল কমিশনৰ ৰিকমেন্ডেশন কাৰ্যকৰী হ'ল ভাৰতবৰ্ষত ওবিসি 27% এসসি 15% আৰু এসটি 7.5% গতিকে ৰিজাৰ্ভেশন হ'লগৈ 49.5% আৰু যেতিয়াই বিভিন্ন ৰাজ্যই ওবিসি সকলৰ মাজত মুসলমান সকলক সংৰক্ষণ দিব বিচাৰে বা পৃথককে হলেও মুসলমান সকলক সংৰক্ষণ দিব বিচাৰে তেতিয়া সমগ্ৰ প্ৰক্ৰিয়াটো ইন্দ্ৰ সাহানি জি গুছৰ ঐতিহাসিক গুছৰৰ জি ৰায় সেই ৰায়ৰ বিৰুদ্ধে যায় বা ৰায়ৰ বিৰুদ্ধাচৰণ হোৱা বুলি এক প্ৰকাৰ ক'ব পাৰি কিন্তু যেতিয়া 2019 চনত বিজেপি চৰকাৰে পুনৰ 10% সংৰক্ষণৰ ব্যৱস্থা আনিলে বিশেষকৈ অৰ্থনৈতিকভাৱে পিছপৰা লোকসকলৰ কাৰণে আৰু সেই গোটেই বিষয়টো যেতিয়া উচ্চতৰ ন্যায়ালয়ৰ মজিয়ালৈ গৈছিল দেখৰ তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃত্বত বহা পাঁচজনীয়া বিচাৰপীঠখনে সাংবিধানিক বিচাৰপীঠখনে কিন্তু তেতিয়া 10% ইকনমিকলি উইকাৰ সেকশনৰ কাৰণে যি সংৰক্ষণ সেই সংৰক্ষণত এপ্ৰুভেল দিছিল গ্ৰীণ সিগনেল দিছিল আৰু ইন্দ্ৰ সাহানি গুছৰৰ নিৰ্দেশৰ যি 50%ৰ সীমা নিৰ্ধাৰণ কৰি দিছিল 1993 চনত উচ্চতম ন্যায়ালয়ে সেই সীমা ক্ৰছ কৰিব পাৰি বা সেই সীমাৰ বাহিৰলৈ গৈ সংৰক্ষণ দিব পাৰি বুলি উচ্চতম ন্যায়ালয়ে কৈছিল হেয়া এতিয়ালৈকে কিন্তু বিভিন্ন সময়ত এবাৰো বিজেপিয়ে কৈছে মুসলমানৰ সংৰক্ষণ আইন বহিৰ্ভূত কাৰণ ভাৰতৰ সংবিধানত ধৰ্মৰ নামত সংৰক্ষণৰ ব্যৱস্থা নাই ভাৰতৰ সংবিধানৰ কোনো এটা অনুচ্ছেদত ধৰ্মৰ নামত সংৰক্ষণৰ ব্যৱস্থাৰ কথা কোৱা হোৱা নাই যি অনুচ্ছেদ 16 যি চাকৰিৰ ক্ষেত্ৰত ডিসক্ৰিমিনেচন বন্ধ কৰাৰ কথা কৈছে বা চাকৰি ক্ষেত্ৰত নন ডিসক্ৰিমিনেটৰি এপ্ৰোচৰ নিশ্চিতি প্ৰদান কৰিছে সেই আৰ্টিকলটো ধৰ্মৰ ভিত্তিত সংৰক্ষণৰ কোনো কথা কোৱা হোৱা নাই মাথো কোৱা হৈছে যদিহে দেখে বিচাৰে তেতিয়া দেখে যদি বিচাৰে তেতিয়া কোনবাটা পিছপৰা শ্ৰেণীক আগ্ৰহাই লৈ আহিবলৈ আইন প্ৰণয়ন কৰিব পাৰে যাতে সেই পিছপৰা শ্ৰেণীৰ লোকসকল বঞ্চিত হ'ব নালাগে চৰকাৰী চাকৰিৰ পৰা আৰু অনুৰূপ কনসেপ্টে শিক্ষা খণ্ডৰ ক্ষেত্ৰটো খাতে নিৰ্বাচনী প্ৰচাৰৰ অন্তিম ক্ষণত তুংগত এতিয়া গুৱাহাটী লোকসভা সমষ্টি প্ৰাৰ্থীৰ বাগযুদ্ধ যুজুধান হৈ পৰিছে বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ নীলাখিয়ালৰ নিচিনা আমাৰ হে বিৰোধী প্ৰাৰ্থী গৰাকীও ঠিক তেনে কয় মানে তেওঁলোকৰ কিমান মানসিক সন্তুলন হেৰাই গৈছে হাৰিম বুলি স্বীকাৰ কৰি ললে সন্মানীয় গুৱাহাটী লোকসভা সমষ্টিত যুজুধান ফ্ৰণ্ট ফুটত থকা দুই প্ৰাৰ্থী মীৰা বৰঠাকুৰ বনাম বিজুলী কলিতা নীলাখিয়ালে যেতিয়া বিজুলীলৈ শুভেচ্ছা আছে নিৰ্বাচনী প্ৰচাৰৰ অন্তিম পৰ্যায়ত বিজুলী কলিতা মীৰা বৰঠাকুৰৰ মাজত দেখা গৈছে তীব্ৰ বাকযুদ্ধ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে যদি বিজেপি প্ৰাৰ্থী বিজুলী কলিতাক নিমাতি কইনা আখ্যা দিলে বিজুলী কলিতাই নীলাখিয়ালেৰে ৰিজালে মীৰা বৰঠাকুৰক কেৱল নিজক ভেৰাৰ নিচিনা কৈ কেৱল ময়েই সকলো জানো বাকী পৃথিৱীৰ সকলো মূৰ্খ নীলাখিয়ালে যেতিয়া বাকি খেলবোৰক লগ পাইছিল আৰু যেতিয়া সেই হুৱা শব্দ ওলাইছিল আমাৰ সেই বিৰোধী প্ৰাৰ্থীগৰাকীও ঠিক তেনে কয় মানে তেওঁলোকৰ কিমান মানসিক সন্তুলন হেৰাই গৈছে হাৰিম বুলি স্বীকাৰ কৰি ল'লে নহ'লে এগৰাকী প্ৰাৰ্থীয়ে সংসদলৈ যাব মই এতিয়াও শুভেচ্ছা দিছোঁ তেওঁ মোক এতিয়া এইমাত্ৰ সাংবাদিকে কৈছে যে আপোনাক বহুত বেয়াকৈ কৈছে তেওঁ বোলে মুখ খুলিলে মই গুৱাহাটী এৰি যাব লাগিব কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে সততে নিমাতি কইনা আখ্যা দি অহাৰ প্ৰত্যুত্তৰ দি এইবাৰ বিজুলী কলিতাই প্ৰত্যাক্ৰমণ কৰিলে মীৰা বৰঠাকুৰক ক'লে নিমাতি কইনাৰ মুখ খুলি ল'ব নালাগে মুখ খুলিলে গুৱাহাটী এৰিব লাগিব মীৰা বৰঠাকুৰে যে নিমাতি কন্যাৰ মুখখন খুলি নোলোৱাই ভাল কাৰণ নিমাতি কন্যাৰ যদি মুখ খুলিব লাগে তেতিয়াহ'লে তেওঁ কাণ বন্ধ কৰাটো বেলেগে কথা ইয়াৰ পৰা পলাব লাগিব মুখ খোলক মই আপত্তি নাই বিজুলী কলিতাক প্ৰত্যুত্তৰ মীৰা বৰঠাকুৰৰ তেওঁ মুখ খোলক আপত্তি নাই মইতো মুখ খুলিয়ে আছো মুখ খোলক মই আপত্তি নাই মইতো সদায় খুল্লাম ঘূৰি থকা মানুহ ইমান দিনে মুখ খোলা নাই কিয় মই দেখোন মুখ খুলিয়ে আছো মই বিজেপি ভ্রষ্টাচার দুৰ্নীতিৰ বিষয়ে কয়ে আছো। গতিকে মই এটা কথা কৈছো, তেওঁ যে সংসদলৈ যোৱাৰ যোগ্যতা হেৰুৱাই পেলাইছে সেইটোৱে প্ৰমাণ কৰে যে তেওঁ মোৰ যুদ্ধ ৰাজনৈতিক যুদ্ধ। মই আজিলৈকে মুখ্যমন্ত্ৰীক ব্যক্তিগত কেতিয়াবা কটাক্ষ কৰা দেখিছে নেকি? বিজেপি এৰি কংগ্ৰেছলৈ যোৱাৰ প্ৰসংগ টানিও মীৰা বৰঠাকুৰক আক্ৰমণ কৰিলে বিজুলী কলিতাই। মীৰা বৰঠাকুৰে প্ৰত্যুত্তৰ দি গ'লে ইতিমধ্যে পৰাজয় স্বীকাৰ কৰি লৈছে বিজুলী কলিতাই। লগতে মীৰা বৰঠাকুৰৰ ভাষ্য, ব্যক্তিগত আক্ৰমণৰ বিপৰীতে মোৰ এই যুদ্ধ ৰাজনৈতিক যুদ্ধ। বিজেপি প্ৰাৰ্থীগৰাকীক সাংসদ হ'বলৈ সহনশীলতাৰ প্ৰয়োজন বুলি কটাক্ষ কৰি শুভেচ্ছাও জনালে কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে। নীলাখিয়ালৰ নিচিনা আমাৰ সেই বিৰোধী প্ৰাৰ্থীগৰাকীও ঠিক তেনেকুৱাই। নিমাতীকৰণে যদি মুখ খুলিব লাগে, ইয়াৰ পৰা পলাব লাগিব। মুখ খোলক, মই আপত্তি নাই। তেওঁ যে সংসদলৈ যোৱাৰ যোগ্যতা হেৰুৱাই পেলাইছে সেইটোৱে প্ৰমাণ কৰে যে তেওঁ মোৰ যুদ্ধ ৰাজনৈতিক যুদ্ধ। যিজনী মানুহে ব্যক্তিগতভাৱে মোক অজানিতে নজনাকৈ তেওঁ কটাক্ষ কৰি মোৰ পুলুকা মাৰিব বিচাৰিছে, ইয়ে প্ৰমাণ কৰিলে যে তেওঁৰ যোগ্যতা তেওঁ ইতিমধ্যে হেৰাই পেলালে। গতিকে মই সেইটোৱে কৈছোঁ যে মোৰ শুভেচ্ছা আছে, মোৰ বিজুলীলৈ শুভেচ্ছা আছে। এনেদৰে মঙলবাৰে ভোট গ্ৰহণৰ প্ৰাকক্ষণত সন্মানীয় গুৱাহাটী সমষ্টিৰ দুই ৰাজনৈতিক প্ৰতিদ্বন্দ্বীৰ মাজত দেখা গ'ল বাক্যবাণৰ আক্ৰমণ প্ৰত্যাক্ৰমণ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মই গুৱাহাটী এৰি যাব লাগিব। কৈছোঁ মুখ খোলক, মই আপত্তি নাই। মইতো সদায় খোলা ঘূৰি থকা মানুহ, ইমান মুখ খোলা নাই। 7 মে'ত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। ইতিমধ্যে এই ভোটগ্ৰহণৰ দিনটোত চৰকাৰে বন্ধ ঘোষণা কৰিছে। বন্ধ এইটো কাৰণে ঘোষণা কৰিছে যাতে সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে আৰু এখন সুস্থ সবল চৰকাৰ গঠনত নিজৰ অৰিহণা যোগাব পাৰে। গতিকেলৈ এই দিনটোত সকলো ভোট দিবলৈ ওলাই আহক। এনেকুৱা হ'ব পাৰে আপোনাৰ কোনো প্ৰাৰ্থী বা কোনো ৰাজনৈতিক দল আপোনাৰ মন পচন্দৰ নহ'ব পাৰে, কিন্তু তথাপিও আপোনালোকে আহি 9টাত হ'লেও ভোটটো দিয়ক। কাৰণ নিৰ্বাচন আয়োগে বিচাৰিছে যাতে দেশৰ সকলো জনতাই নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে আৰু এখন সুস্থ সবল চৰকাৰ গঠনত নিজৰ অৰিহণা যোগাব পাৰে। গোৱালপাৰা পাইকান তুৰা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত বাৰ্ণিং স্কুটি। দপদপকৈ জ্বলি উঠিল এখন স্কুটি। কথমপে প্ৰাণ ৰক্ষা চালক। যান্ত্ৰিক বিজুতিৰ ফলতে স্কুটিখনত অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। দিনৰ ভাগতে এই ঘটনা সংঘটিত হৈছে। দেখুৱাইছোঁ আমি দৃশ্য। স্কুটিখন জ্বলি উঠিছে। অৱশ্যে যান্ত্ৰিক বিজুতিৰ বাবে ঘটনাটো সংঘটিত হৈছে, কিন্তু সৌভাগ্যক্ৰমে তাত থকা যাত্ৰীগৰাকী অৰ্থাৎ তেওঁৰ যিগৰাকী স্কুটি চালক আছিল তেওঁ ৰক্ষা পৰিছে। কাজিৰঙাৰ পৰ্যটন পথত সোণালী বাঘৰ জিৰণি। বাগৰি বনাঞ্চলৰ ৰৌমাৰী বন শিবিৰ এলেকাত এই দৃশ্য কেমেৰাত বন্দী কৰে টুৰিষ্ট গাইড বিকি শৰ্মাই। উল্লেখযোগ্য যে কাজিৰঙাৰ বিগত সময়ছোৱাত পৰ্যটকৰ কেমেৰাতো ধৰা পৰিছে বহুকেইটা বাঘ, আৰু এইসমূহ ভিজুৱেলছ বা এইসমূহ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পিছতে যথেষ্টখিনি প্ৰচাৰ পায়, আৰু সেই প্ৰচাৰৰ পাছতে পৰ্যটকসকলৰ আগমন ঘটা দেখিবলৈ পোৱা যায়। কলগাছিয়াৰ হাওৰাচৰা ৰিজাৰ্ভ গাঁৱত মৰ্মান্তিক এক ঘটনা সংঘটিত হৈছে। বজ্ৰ পৰি মাতৃ আৰু কন্যাৰ্থী তাতে মৃত্যু হৈছে। এজনৰ অৱস্থা সংকটজনক। এটি কণমানি শিশু 11 বছৰীয়া, তেওঁৰ অৱস্থা সংকটজনক। মাতৃ মমিৰণ নেচা আৰু কন্যা জ্যোৎস্না খাতুনৰ মৃত্যু হৈছে। তিতাতে মৃত্যু হৈছে। শোকাবহ এক ঘটনা সংঘটিত হৈছে। পৰিয়ালৰ মাজত আমি দেখুৱাইছোঁ যে শোকস্তব্ধ হৈ পৰিছে সমগ্ৰ পৰিয়াল, আৰু এই চিকিৎসালয়খনত তেওঁলোকক ভৰ্তি কৰোৱা হৈছে। যিগৰাকী সংকটজনক অৱস্থাত আছে সন্তান, পুত্ৰ সন্তান বুলি কোৱা হৈছে। এই ঘটনাত সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পৰিছে। মোৰ মাহী হয়, মই ঘৰতে কিবা কাম কৰি আছিলোঁ, তেতিয়া এটা ফোন আহিলে কিবা বজ্ৰপাতত মানে 3জনৰ মৃত্যু হৈছে বুলি আমি খবৰ পাইছিলোঁ। পিছত সিহঁতে হস্পিটেলত লৈ আহিছে। মই আকৌ ঘৰৰ পৰা হস্পিটেলত আহিলোঁ। ইয়াত আহি এজনতো নাই, আৰু এজন মানে 2টা চিৰিয়াছ এটা মানে আহত হৈছে। মানে বললাম যে ঠাটা করে আমার ভাই বউটা, আমার বাস্তিটা আর একটা নাতি, 3জন মারা গেছে। যে এখানে 2টা ফেলান মারা। আসলে কেজন মরেছে? হ্যাঁ, কেজন মরেছে? 2জন। আমার একটা ভাই বউ, বড় ভাই বউ, আর একটা হলো বাস্তি, আর ছোটটা হলো আমার নাতি। মানুষ 4.5 গাছ। কলকাতা অসমীয়া সাংস্কৃতিক সংস্থাৰ উদ্যোগত কলকাতাৰ ঢাকুৰিয়াৰ মধুসূদন মঞ্চত কলকাতা ৰঙালী বিহু 2024 ৰ আয়োজন কৰা হয়। 5 দিনৰ কৰ্মশালাৰ অন্তত আজি মুকলি বিহুৰ আয়োজন কৰা হয়। কৰ্মশালাখন পৰিচালনা কৰে প্ৰখ্যাত অভিনেত্ৰী জয়া সিল্ক ঘোষে। অনুষ্ঠানত কণ্ঠশিল্পী ৰূপম ভূঞাৰ সংগীতানুষ্ঠানকে ধৰি অন্য কলা কুশলীসকলে অনুষ্ঠান পৰিবেশন কৰে। অনুষ্ঠানৰ সৈতে সংগতি ৰাখি শুভম গোস্বামীৰ সম্পাদনাত সংস্থাৰ বাৰ্ষিক ত্ৰিভাষিক আলোচনী সৃষ্টি উন্মোচন কৰা হয়। प्रशस्ति पत्र पाठ कर खबर आसे।